আশা করি সকলোর খবর ভাল আৰু মোৰতো ভালেই বাৰু, সদায় নিচিনাকে বহুত বহুত বেছি ভাল। তো আজি ভাবিলোঁ এটা বস্তু বনাইছোঁ, তো ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। মানে কি, ব্লগটো ষ্টাৰ্ট কৰোঁ কৰোঁকে মোৰ যে কৰাই নহয়, ইটো সিটো ইটো সিটো এইটো কৰি মানে কৰি থাকোঁতে কৰাই নহয় আৰু 3-4 দিন ভিডিঅ' নিদিলে মানে ভাল নালাগে, যে সেইকাৰণে ভাবিলোঁ আজি এটা বস্তু বনাইছোঁ শ্বেয়াৰ কৰোঁ। তো বলকচোন কি বনাইছোঁ চাওঁ আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ। মই ইয়াত কেৰাহীটো মই গৰম কৰিবলৈ থৈ দিছোঁ, ইয়াত কেৰাহীটো গৰম হৈ গৈছে। এতিয়া মই ইয়াত দি দিম তেল, তেল দিলোঁ এতিয়া। চ' মোৰ তেলটো এতিয়া গৰম হৈ গ'ল, মই ইয়াত দি দিম এটা পিঁয়াজ, দীঘল দীঘলকৈ কাটি থৈছোঁ পিঁয়াজটা। তো পিঁয়াজটো মই পুৰা মানে পুৰা ভজা নাই, অকণমান ভজা হৈছে। এতিয়া মই ইয়াত কাটি থৈছোঁ বন্ধাকবি, মই এইটো এতিয়া ইয়াত মই ইয়াতকৈ কিমান মানে অকণমানেই লৈছোঁ আৰু যিটো কমি যাব বন্ধাকবিটো। তো মই ইয়াত এতিয়া এইটো ভালদৰে ভাজি ল'ম আৰু ইয়াত যি যি মচলা লাগে মই এতিয়া এড কৰিম। চ' মই ইয়াত মচলা এড কৰিম। এতিয়া মচলাত দিম মই অকণমান নিমখ আৰু অকণমান হালধি, আৰু যেতিয়া মই মেইন ইনগ্ৰিডিয়েণ্টছটো দিম তেতিয়া মই আৰু অকণমান মচলা এড কৰিম। চ' বন্ধাকবিটো একদম পূৰা মানে ৰঙাকৈ মই ভাজি ল'লোঁ। এতিয়া মই ইয়াত দিম, ইয়াত মই বিলাহী কাটি থৈছোঁ, বিলাহীটো মই ইয়াত এড কৰিম। চ' মই ইয়াত এতিয়া বিলাহীটো দি দিলোঁ আৰু ধুনীয়াকৈ ভাজি আছোঁ। এতিয়া বিলাহীটো মানে অকণমান কোমল হ'লে তাৰপাছত মই ইয়াত মেইন ইনগ্ৰিডিয়েণ্টছ মানে ইয়াত আছে চিৰা। চিৰা মানে কি হ'ল, চ' মই ইয়াত এতিয়া চাওক বিলাহীখিনি ধুনীয়াকৈ ভজা হৈ গৈছে, তাৰপিছত মই ইয়াত এতিয়া চিৰাখিনি বেটা সিজাই আৰু কি কি ইয়াত জানেই আৰু ইটো লাগে সিটো লাগে। চ' মই ইয়াত চিৰাখিনি এড কৰি দিলোঁ, এড কৰি ধুনীয়াকৈ মই পাচলি চব্জিখিনিৰ লগত ধুনীয়াকৈ মিলাই লওঁ। তাৰপাছত মই ইয়াত কিবা কিবি এড কৰিম আৰু চাই থাকিব, তেতিয়াহে গম পাব। মই এতিয়া ইয়াত এড কৰিম ধুনীয়াকৈ ভাত, ধুনীয়াকৈ ভাত খালে এতিয়া মই ইয়াত এড কৰিম নিমখ। নিমখটো আগত দিয়াই আছে যিহেতু মানে ইমান বেছিকৈ বনোৱা নাই, সেইকাৰণে সোৱাদ অনুসৰি দিম নিমখ আৰু দিম অকণমান হালধি, জাষ্ট কালাৰৰ কাৰণে অকণমান হালধি দিম। অকণমান হালধি দিলোঁ, ধুনীয়াকৈ লৰাই দিছোঁ চিৰাখিনি। যে মই গৰম পানীত 5 মিনিটমান তিয়াই থৈছিলোঁ তেতিয়াহে মানে খাবলৈ অলপ ভাল হয়, তো সেইকাৰণে অকণমান ফুলি ফুলি আছে চিৰাবোৰ আৰু মানে। চ' মই ইয়াত এতিয়া চাওক মেগী মচলা, মেগী মচলা আছিলে তো মেগী মচলা 1 পেকেট দি দিছোঁ, যাতে অকণমান মেগী মেগী টেষ্ট আহে, ভাল লাগিব। সেইকাৰণে এইটো অপশ্যনেল হয়, আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে নহ'লে নিদিবও পাৰে। চ' মোৰ ইয়াত এইটো অলমষ্ট ভজা হৈ গৈছে আৰু অকণমান দেৰি ভাজ খালে মোৰ এইটো ৰেডি হৈ যাব। আৰু লাষ্টত মই এটা বস্তু দিম, মানে এইটো নিদিলেও হয় তথাপিও আপোনালোকে ইচ্ছা কৰিলে ইয়াত কিন্তু বাদাম আৰু মানে বুট এইবোৰো এড কৰিব পাৰে, ভাল লাগিব। মোৰ ইয়াত এভেইলেবল নাই সেইকাৰণে মই ইয়াত এড নকৰোঁ। আৰু এতিয়া মই এইটো মোৰ হৈয়ে গৈছে, এতিয়া মই ইয়াত এড কৰিম অকণমান ভুজিয়া, মই ভুজিয়াটো এড কৰিম। মই ইয়াত ভুজিয়া এড কৰিম, ভুজিয়াৰ আগত মই ইয়াত অকণমান ধনিয়া পাত কটা আছিলে, ধনিয়া পাতটো দি দিলোঁ মানে অকণমান ফ্লেভাৰটো ধুনীয়া আহিব সেইবুলি। ধনিয়া পাতটো মই এতিয়া ভালকৈ মিক্স কৰি লওঁ,
মিক্স কৰি এতিয়া মই ইয়াত ভুজিয়া আছে ভুজিয়াখিনি মই ইয়াত এড কৰিম। বেছি নহয়, অকণ খালি ক্ৰাঞ্চি হ'বৰ কাৰণে মই ভুজিয়াটো দিছোঁ। এইটো অপশ্যনেল হয়, আপোনালোকে মন গ'লে দিব পাৰে, নগ'লে নিদিলেও হ'ব। মই এনেই দিছোঁ মানে ভাল লাগিব সেইকাৰণে, অকণমান খাওঁতে ক্ৰাঞ্চি ক্ৰাঞ্চি কৰিব সেই বুলি মই ভুজিয়াটো দিলোঁ। তো মোৰ ৰেডি হৈ গৈছে চিৰা, মচালা চিৰা। তো কেনে লাগিলে আপোনালোকৰ ৰেচিপিটো জনাব। মইতো ৰেডি হৈ গ'ল, এতিয়া মই গেছটো অফ কৰি দিলোঁ, মইতো ৰেডি। গৰমা গৰম মচালা চিৰা ৰেডি হৈ গ'ল। ৰেচিপিটো কেনে লাগিল আৰু ভিডিঅ'টো কেনে লাগিল মোক জনাবলৈ নাপাহৰিব। আৰু যদি ভাল লাগে লাইক কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, যাতে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পাই থাকে। চ' ঠিক আছে, দেখা হৈ আছে নেক্সট ভিডিঅ'ত। বাই বাই।